আৰু এটা কথা, এনেকুৱা সতেজ সতেজ পাচলি খোৱাটো খোৱাই বন ৰান্ধি বাঢ়ি, কিন্তু তুলি মানে বুটলিও কিবা এটা ভাল লাগে। মিৰিকা। নমস্কাৰ, জুলিছ মাইণ্ডলৈ মই জুলিয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থকাটোৱে কামনা কৰোঁ। আৰু আজিৰ ভিডিঅ'টো এইদৰে মাছ ধৰাৰ পৰাই আৰম্ভ কৰিছোঁ। এয়া দেখা পাইছে আমাৰ পুখুৰীত আমি জা-জুলি দুইজনী লগ লাগি মাছ ধৰিব লৈছোঁ আৰু এয়া আৰম্ভ কৰিছোঁ, মাত্ৰ নামিছোঁ। আৰু এইদৰে ঘৰৰ পুখুৰীৰ মাছ ধৰি খোৱাৰ সোৱাদেই বেলেগ। পিছে দেখিবলৈহে ভাল দেই। পানীত নামিবলৈ পুখুৰীত যিহেতু বহুত বোকা থাকে, এটা চাইডে আমাৰ পুখুৰীটোত অলপ দও আৰু বোকাও আছে যথেষ্ট। বোকাত খোজকাঢ়ি আৰু সেইখনো টানি নিবলৈ যথেষ্টই মানে টান হয়। বোকাটো এফালে খোজকাঢ়িব লাগে, ভৰিটো বহুত সোমাই যায় বোকাত। দেখাত কিন্তু ভালেই লাগে বাৰু মাছ ধৰি থাকিলে, কিন্তু ধৰিলেহে গম পোৱা যায়। আৰু এইদৰে কোনে কোনে নিজৰ পুখুৰীত এনেকৈ আঁঠুৱা টানি মাছ ধৰি পাইছে কমেণ্ট কৰি জনাবচোন। আৰু যিসকলে মাছ ধৰি ভাল পায় গম পাবই, মাছ নোপোৱালৈকে ধৰিয়ে থাকিবলৈ মন যায়, মানে নিচা নিচিনা হয়। এইফালে নুঠিলে আকৌ সিফালে টানো, সিফালে নুঠিলে আকৌ ইফালে টানো, এনেকৈ আঁঠুৱা টানি আছোঁ। কিন্তু উঠিছে সৰু সৰু মাছ, ডাঙৰ মাছ উঠা নাই। পুখুৰীটোত বৰ বেছি মাছো নাই, তথাপিও ঘৰতে খাবলৈ কেতিয়া ধৰি মানে খাবলৈকে হয়। আৰু ডাঙৰ মাছৰ আশাত আঁঠুৱা টানি আছোঁ। উঠে সৰু সৰু মাছ, জাপানী কাৱৈ আছে, জাপানী কাৱৈ উঠে। এতিয়া পোৱালি দিছে, সেইকাৰণে মেলি দিছোঁ ধৰি। আকৌ টানি আছোঁ এইদৰে আঁঠুৱা। চাই থাককচোন বাৰু ডাঙৰ মাছ পাওঁ নে নেপাওঁ। এয়া ছোৱালীয়ে বাল্টিত মাছ ভৰাবলৈ ৰেডি হৈ আছে। যা যা খুৱাই দিওঁ বাল্টিটো দেখুৱাই দেখি। নাই পোৱা আকৌ জাপানী নে পোৱালি ওলালে নহ'লে এবাৰ ধমকিয়ে এনেকৈ ঘূৰি দিয়ে, জুলিয়াই ৰৈ দিব সেনেকৈ ফালৰ পৰা আনিব। আৰু এনেকুৱা হয়, জালৰ পৰা যিজনী গুচি যায়, ডাঙৰজনী গুচি যায়, সৰু সৰুবোৰ উঠে। বৰশী বালেও তেনেকুৱা হয়, গম পায়নে? ডাঙৰজনী কেতিয়াবা বৰশীত লাগিও সৰি পৰে, হয়নে নহয় বাৰু? যিসকলে মাছ ধৰে গম পাব। নাই ঠাণ্ডা। বুইজনী এজনী আছিলে, কিবা এজনী এই গ'লে গ'ল, তলেদি গ'ল। এইজনী পালো দেই, ডাঙৰ মাছ। আধা কেজিলে বেছি হ'ব ন? মাছ ধৰিলোঁ দেই ৰাইজ, এয়া চাওক। এজনী আধা কেজিলে বেছিয়ে হ'ব। জাল মাৰি ধৰিলোঁ আৰু ঘৰৰে মাছ ধৰি খোৱাৰ সোৱাদেই বেলেগ। এজনী মিৰিকা মাছ, মিৰিকা, তাৰপিছত জাপানী কাৱৈ, পুঠি, তাৰপিছত আৰু এজনী আছিলে হেৰি, এজনী জাপানী, এজনী চাওক কিমান ডাঙৰ জাপানী কাৱৈ। আৰু আটাইতকৈ ডাঙৰজনী চিলভাৰ কাপ দেই, মাছৰ গোন্ধত। মাছ ধৰিলোঁহে, আপোনালোকে দেখা পালে। আৰু এতিয়া মাছৰ লগত বনাবলৈ বুটলিম পালেং। এয়া চাওক, পালেং ইমান ধুনীয়াকৈ ওলাই আছে। বৰষুণ এজাক পোৱাৰ পিছত পালেংখিনি বৰ ধুনীয়া হৈ গ'ল। সেয়া এতিয়া বুটলি লওঁ। ঘৰৰে পালেং, ঘৰৰে মাছ। এনে সতেজ সতেজ পালেং বুটলি খাবলৈ সঁচাকৈয়ে বহুত বেলেগ সোৱাদ হয়। আৰু ঘৰৰ যিহেতু স্বাস্থ্যৰ কাৰণেও ভাল। বৰ বেছিও নহয়, অকণমান মানে পালেংডোখৰ বৰ বেছি নহয়, কিন্তু ঘৰৰে লাগিলে অকণমানেই হওক, তাৰ সোৱাদ বেলেগ। পালেং আৰু লফাও দুডালমান হৈছে, সেয়াও বুটলি ল'ম আৰু ধুনীয়াকৈ এসাঁজ আজি খোৱা হ'ব মাছৰ সৈতে। মই পিছে মাছ নাখাওঁ বাৰু,
বাকীসকলক বনাই ৰান্ধি মেলি দিম। এয়া দেখা পালে ধুনীয়া সতেজ সতেজ পালেং। লফাও আছে। লফা এইবোৰ গৰুৱে খাই কি কৰিলে চক অৱস্থা বেয়া কৰি দিলে। আৰু এয়া দোন বন গজিছে। ইমানটোতে খাবলৈ বৰ ভালেই। আপুনি ভাপত দি খাই, ভাজি খাই আলুৰ লগত খাবলৈ বৰ ভাল হয়। আৰু এইবিলাক হৈছে ঔষধি জাতীয় বন শাক। আৰু লগতে এইফালে আছে অকণমান জিলিমিলিও হৈছে। এয়া চাওক, এয়া জিলমিল। জিলমিল শাক এইবিলাক কিন্তু কিছুমান ঠাইত জিলমিল বুলি নক'ব পাৰে দেই। এইটো ৰঙা জিলমিল হয় আৰু বগা জিলমিল হৈছে এইটো বগা। এইবোৰ মূলা দিছিলে, মূলা নহ'ল আৰু লাইও নহ'ল এইবোৰ। আৰু এইফালে আছে ধনিয়া। এইয়া ধনিয়াও দুডালমান বুটলি লওঁ। ধনিয়াও বহুত নহয়, অকণমান। এইডোখৰ আপোনাৰ 4 ফুট 6 ফুট সিমানকণেই জেগা ধনিয়াৰ। ধনিয়া বুটলি লওঁ কেইডালমান। ধনিয়া যিকোনো শাকতে দি খাবলৈ ভাল পাওঁ। দাইল হওক, ভাজি হওক, য'তে ত'তে মুঠতে ধনিয়া দিলে ভাল লাগে। মই গোন্ধটো ভাল পাওঁ। আৰু আমাৰ শাক পাচলি বাৰী দেখুৱাবলগীয়া নহয়, অকণমান এই আৰু সিমানকণেই আৰু ধনিয়া। পালেঙো তেনেকৈ সিমানকণ, কিন্তু হ'লেও ঘৰত হোৱা লাগিলে অকণমানেই হওক, সেইটো এটা বেলেগ। আৰু কিনা পাচলিবিলাকৰ লগত নিমিলে। ঘৰৰ পাচলি সোৱাদ বেলেগ হয় আৰু সতেজ হয় বস্তুটো। লাগিলে ঘৰত কৰা সাৰ নিদিয়া বস্তু এটা বজাৰৰ পৰা কিনা আৰু ঘৰৰ পৰা তোলা অলপ বেলেগ। সেইটো আগদিনাখনে তোলা আমি কিনিবলৈ পিছদিনাখন পাওঁ বা লেৰেলি পৰি যায়, কিন্তু এইটো একেবাৰে সতেজ হৈ থাকে। আৰু ধনিয়া কেইডালমান তুলি ল'লোঁ। আজি যাওঁগৈ। আৰু এটা কথা, এনেকুৱা সতেজ সতেজ পাচলি খোৱাই ৰান্ধি বাঢ়ি, কিন্তু বুটলিও কিবা এটা ভাল লাগে। আমাৰ গৃহিণীসকলৰ তেনেকুৱা হয়নে নহয় কমেণ্ট কৰি জনাবচোন বাৰু। ৰন্ধাটো বাৰু পিছৰ কথা। এনেকৈ ঘৰৰে পাচলি বুটলিবলৈও কিবা এটা ভাল লাগে। এয়া শাক বুটলি হৈ গ'ল। এতিয়া ঘৰলৈ যাওঁগৈ আৰু। বাকী ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভাল লাগিলে তেতিয়া লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকল নতুন তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেতিয়াহে নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ।